নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 8ৰ এ নিউ ডে এণ্ড নিউ ৱে পাঠটোৰ প্ৰশ্ন উত্তৰখিনি চাম। ইয়াৰ আগৰ ভিডিঅ'ত আমি এই পাঠটোৰ অসমীয়া বিশ্লেষণ আগবঢ়ালোঁ। যদিহে চোৱা নাই ভিডিঅ'টো চাই ল'বা। তো আহা আজি আমি মূল বিষয়টোলৈ আগবাঢ়োঁ। কুৱেশ্যন নম্বৰ 1 আছে আনচাৰ দ্য ফলোইং কুৱেশ্যনছ ফ্ৰম দ্য লেচন। তো তলৰ যিখিনি প্ৰশ্ন আছে সেই প্ৰশ্নখিনি লেচনটোৰ পৰা উত্তৰ উলিয়াবলৈ কৈছে, লিখিবলৈ কৈছে। 1 নম্বৰ কুৱেশ্যন আছে এইটো, ৱাই ৱাজ সীমা আপছেট? সীমা কিয় আপছেট আছিলে? আনচাৰটো হৈছে সীমা নিডেড 12,000 rupees টু পে স্বাতীছ স্কুল ফিজ এণ্ড চি ৱাজ ডিপেণ্ডিং অন হাৰ চেলেৰী টু মেক দ্য পে'মেণ্ট। তো সীমাৰ 12,000 12,000 টকাৰ প্ৰয়োজন আছিলে স্বাতীৰ ভাগৰ স্কুল ফিজ দিবৰ বাবে, পে' কৰিবৰ বাবে। এণ্ড চি ৱাজ ডিপেণ্ডিং অন হাৰ চেলেৰী টু মেক দ্য পে'মেণ্ট। আৰু সেই যিটো স্কুল ফিজ দিবৰ বাবে সীমাই তেওঁৰ যিটো দৰমহা হয় সেই দৰমহাটোৰ ওপৰত নিৰ্ভৰ কৰি আছিলে। বাট বিফ'ৰ ক্ল'জিং দ্য অফিচ চি কেম টু ন' ফ্ৰম দ্য অফিচ মেনেজাৰ ডেট দেয়াৰ চেলাৰী উড বি পেইড লেট ডেট মন্থ। কিন্তু যেতিয়া অফিচ বন্ধ কৰাৰ আগমুহূৰ্তত সীমাই অফিচ মেনেজাৰৰ পৰা গম পাইছিলে যে সিহঁতৰ সেই মাহৰ দৰমহাটো দিয়া অলপ লেট হ'ব, গতিকে সেইটো কাৰণে খং। তাৰপিছত ডাছ সীমা ৱাজ আপছেট বুলি লিখি দিবা। এখন লিখা নহ'ল, তোমালোকে লিখি দিবা ডাছ THUS ডাছ সীমা ৱাজ WAS ৱাজ আপছেট UPSET আপছেট লিখিব, ঠিক আছে। নেক্সট কুৱেশ্যনটো আছে বি, হোৱাট ডিড স্বাতী ছাজেষ্ট টু হাৰ মাদাৰ? স্বাতীয়ে মাকক কি ছাজেষ্ট কৰিছিলে? তো আনচাৰ হৈছে স্বাতী ছাজেষ্টেড হাৰ মাদাৰ টু চিক হেল্প ফ্ৰম দ্য NGO। গতিকে স্বাতীয়ে মাকক NGOৰ পৰা সহায় বিচাৰিবলৈ কৈছিলে, হয়নে? নেক্সট কুৱেশ্যন আছে চি, হোৱাট হেপেন হুৱেন সীমা মেট দ্য লেডি এট দ্য অফিচ অফ দ্য NGO? সীমাই যেতিয়া NGO অফিচত গৈ মহিলাগৰাকীক লগ কৰিছিলে বা লগ পাইছিলে তেতিয়া কি হৈছিলে? আনচাৰ হৈছে হুৱেন সীমা মেট দ্য লেডি এট দ্য অফিচ অফ দ্য NGO দ্য লেডি টুক হাৰ টু এ লাৰ্জ ৰুম হুৱেৰ এ গ্ৰুপ অফ উমেন ৱেৰ ষ্টিচিং ছফ্ট ডলছ। যেতিয়া সীমাই সেই মহিলাগৰাকীক NGO অফিচত গৈ লগ কৰিছিলে তেতিয়া সেই মহিলাগৰাকীয়ে সীমাক এটা ডাঙৰ কোঠা এটালৈ লৈ গৈছিলে, যিটোত গ্ৰুপ অফ উমেন বহু সংখ্যক মহিলাই কিছুমান ডল ষ্টিচিং কৰি আছিলে, চিলাই কৰি আছিলে। চি এক্সপ্লেইন সীমা এবাউট দেয়াৰ ছেল্ফ হেল্প গ্ৰুপ এণ্ড ভকেশ্যনেল ট্ৰেইনিং দে অফাৰ ইন ভেৰিয়াছ ফিল্ডছ। আৰু তেখেতে সীমাক তেওঁলোকৰ এই যিটো এটা ছেল্ফ হেল্প আত্মসহায়ক গোট আৰু তেওঁলোকে যিবিলাক ভকেশ্যনেল ট্ৰেইনিং আগবঢ়ায় বিভিন্ন ক্ষেত্ৰত সেইখিনি বিষয়ে তেওঁৰ আগত কৈছিলে। ফাইনেলি আফটাৰ ডিছকাছিং উইথ দ্য লেডি সীমা চুজ কালিনাৰী ট্ৰেইনিং এণ্ড চি ৱাজ ট'ল্ড ডেট চি উড গেট এ স্মল এমাউণ্ট অফ লোন টু ছেট আপ হাৰ স্মল বিজনেছ। আৰু অৱশেষত কথা বতৰা আলোচনা কৰি লৈ পিনি পাতি মেলি লৈ পিনি সীমাই কালিনাৰী ট্ৰেইনিংটো তেখেতে লৈছিলে আৰু তেখেতক কোৱা হৈছিলে যে তেখেতে এটা সৰু এমাউণ্টৰ লোন পাব, যিটোৱে তেওঁৰ নিজৰ এটা সৰু বিজনেছ ছেট আপ কৰিব পাৰিব, তেনেকৈ বুলি কৈছিল। তো এইখিনি কথাখিনি। নেক্সটটো আছে হোৱাট ডিড দ্য উমেন অফ ব্ৰেভ মাদাৰ্ছ ডু? ব্ৰেভ মাদাৰৰ যিটো উমেন আছিলে সেই উমেনসকলে কি কাম কৰিছিল কৈছে। আনচাৰ হৈছে দ্য উমেন অফ ব্ৰেভ মাদাৰ্ছ ৱেৰ এ মেম্বাৰ্ছ অফ এ ছেল্ফ হেল্প গ্ৰুপ। তো যিসকল ব্ৰেভ মাদাৰ উমেন হয় সেই উমেনসকল এটা ছেল্ফ হেল্প গ্ৰুপৰ মানুহ হয়, তাৰমানে আত্মসহায়ক গোটৰ মেম্বাৰ হয়, সদস্য হয়। দে ৱৰ্ক ইন ভেৰিয়াছ ফিল্ডছ চাচ এছ টয় মেকিং। তেওঁলোকে বিভিন্ন ক্ষেত্ৰত কাম কৰিছিলে, যেনে কৈছে টয় মেকিং পুতলা বনোৱা, এম্ব্ৰইডাৰী কৰা, টেইলৰিং চিলাই কাম কৰা, কালিনাৰী আৰ্টছ এইটো কুকিঙৰ লগত জড়িত, খাদ্য সামগ্ৰী বনোৱা, মোবাইল ফোন ৰিপেয়াৰিং এইটোতো গম পাইছে, এণ্ড ছ' অন আৰু বিভিন্ন ধৰণৰ। দে অলছ' অফাৰ ট্ৰেইনিং ইন ডেট ফিল্ডছ ইফ ছামৱান ইণ্টাৰেষ্ট। আকৌ যদি বেলেগ কোনোবা যদি ইণ্টাৰেষ্টেড হয় সেই ট্ৰেইনিঙৰ ক্ষেত্ৰত তেন্তে সিহঁতে ট্ৰেইনিঙো দিয়ে। নেক্সট কুৱেশ্যনটো আছে হোৱাট ৱাজ সীমা ইণ্টাৰেষ্টেড ইন ডুইং? সীমাই কি কৰাত ইণ্টাৰেষ্ট আছিলে? তো আনচাৰ হৈছে সীমা ৱাজ ইণ্টাৰেষ্টেড ইন কালিনাৰী ট্ৰেইনিং এজ চি লাভ কুকিং। নেক্সট আছে হাউ ডিড দ্য NGO হেল্প সীমা? NGOয়ে সীমাক কেনেকৈ সহায় কৰিছিলে? আনচাৰ দ্য NGO গেভ সীমা এ স্মল এমাউণ্ট অফ লোন টু ছেট আপ হাৰ অ'ন কালিনাৰী বিজনেছ। ডাছ NGO হেল্প সীমা? তো NGOয়ে সীমাক সৰু পৰিমাণৰ এটা লোন দিছিলে, যিটোৱে তেখেতৰ নিজৰ কালিনাৰী বিজনেছটো আৰম্ভ কৰিব পাৰিছিলে বা ছেট আপ কৰিব পাৰিছিলে। আৰু ডাছ NGO হেল্প সীমা? এনেকৈয়ে NGOয়ে সীমাক সহায় কৰিছিলে। চেক ইয়ৰ কম্প্ৰিহেনশ্যন, ফাইণ্ড আউট দ্য মিনিংছ অফ দ্য ৱৰ্ডছ ইন ইটালিক্স এণ্ড চিলেক্ট দ্য কাৰেক্ট এনচাৰ্ছ ফ্ৰম দ্য অপশ্যন। ইয়াত তলত চেণ্টেঞ্চ দিছে, চেণ্টেঞ্চত কিছুমান ইটালিক ৱৰ্ড দিছে, ইটালিক মানে অলপ বেকাকৈ দিয়া আখৰকেইটা জেনেৰেলি,
আৰু সেই শব্দকেইটা অৰ্থটো তলৰ পৰা বাছি উলিয়াবলৈ কৈছে 1 নম্বৰ আছে সীমা লুক এট সোৱাট ইজ কাল্ম এণ্ড ৰেজুলেট ফেচ এতিয়া ইয়াৰ ই যিটো ৰেজুলেট হয় এই ৰেজুলেট শব্দটো অৰ্থ বিচাৰিছে ঠিক আছে তো ইয়াৰ অৰ্থটো হৈছে যিটো 4 নম্বৰ আছে ডিটাৰমাইন এণ্ড ফাৰ্ম এইটো নেক্সট আছে আই উড লাইক টু চুজ কালিনাৰী ট্ৰেইনিং এজ এ ভকেশ্যন কালিনাৰী শব্দটো ইয়াৰ উত্তৰটো হৈছে 4 নম্বৰ কুকিংটো নেক্সট আছে হাৰ হাৰ্ট ব্ৰিম উইথ নিউ ড্ৰিমছ আৰু ব্ৰিমৰ শব্দৰ অৰ্থ হৈছে অভাৰফ্লো ঠিক আছে এবাৰ আহিছোঁ আমি 3 নম্বৰ কুৱেশ্যনটোলৈ 3 নম্বৰ কুৱেশ্যনটো আছে হিয়াৰ আৰ সাম মোৰ ৱৰ্ডছ ফ্ৰম দ্য লেচন ৰিড দ্য ৱৰ্ডছ ইন কলম এ এণ্ড ফাইণ্ড আউট দেয়াৰ মিনিংছ ইন কলম বি ড্ৰ লাইনছ টু মেটচ ইচ ৱৰ্ডছ উইথ ইটছ মিনিং তো এই তলৰ যিখিনি এ বি কে শব্দ দিছে এ আৰু বিত যিখিনি শব্দ দিছে ইয়াৰ অৰ্থখিনি এইফালে আছে তোমালোকক মিলাবলৈ কৈছে এতিয়া প্ৰথমটো আছে এজ আৰু এজৰ অৰ্থটো তোমালোকে এইটো মিলাব লাগিব ভিটোলে the outside limit of an object a surface or an area তাৰপিছত যিটো এডোৰ্ড আছে এডোৰ মানে মৰম কৰা খুব এইটো লভ somebody very much বহুত মৰম কৰা ঠিক আছে তাৰপিছত নেক্সট আছে জোটেট মানে হৈছে তুলি লোৱা বহিত তুলি লোৱা ৰুট সামথিং কুইকলি তুলি লোৱা নেক্সট আছে হাগ মানে কি হাবতি ধৰা গতিকে হাগটো এইটো হ'ব puts one's arm around somebody to hold them tightly especially to show deep love or liking তাৰপিছত নেক্সটটো আছে এম্বছটো থাকি গ'ল এ ৰেজ ডিজাইন অন এ ফেব্ৰিক তো ইমানেই আছিলে যদিহে ভিডিঅ'টো চাই ভাল লাগিলে নিশ্চয় লাইক এটা কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ